নমস্কাৰ বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আৰু সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। আজি আপোনালোকক মই আৰু এটা 5G মোবাইল দেখুৱাম। আগতে আপোনালোকক এটা মই 5G মোবাইলৰ আনবক্সিং এটা দেখুৱাইছিলোঁ। আজিও এটা আপোনালোকক মই 5G মোবাইলৰ আনবক্সিং দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো একেবাৰে সম্পূৰ্ণৰূপে চাই থাকিব, কাৰণ আপোনালোকক মই মোবাইলটোৰ বিষয়ে অলপ কম আৰু মোবাইলটোৰ ৰেম ৰোম তাৰপিছত দাম মোবাইলটোৰ সম্পূৰ্ণ সবখিনি আপোনালোকক কৈ দিম মই। তো আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকক। আৰু মোৰ চাইকেলখন লৈ যাব লাগিব, নহ'লে বুলি নাযাওঁ মই চকুলগেন। ইমান ওচৰো নহয় দূৰো নহয়, চাইকেলখন লৈ যাওঁ। চাইকেলখন চলে মাত্ৰ মই এতিয়া যাই আছোঁ দোকানক লগিন, আপোনালোকে চাই থাকক। আৰু মই এতিয়া দোকানত আহি পালোঁ। আপোনালোকে নিশ্চয় মোৰ আগৰ ভিডিঅ'ত দোকানখন দেখাই পাইছিল। আৰু এইটোৱে সেইটো মোবাইল যিটো মোবাইল এতিয়া আনবক্সিং কৰা হ'ব। আৰু এতিয়া মোৰ হাতত 5G মোবাইল Oppo F19 Pro, আৰু এইখন হ'ল লিষ্ট। চাওক আপোনালোকক লাষ্টত মই কৈ আছোঁ লিষ্টখনত কি কি লেখা আছে। আপোনালোকে এতিয়া ভালদৰে দেখা নাপাব, কাৰণ বহুত দূৰত আছে কেমেৰাটো। এই মোবাইলটোৰ আনবক্সিং কৰা ভিডিঅ'খিনি মোক এজন লগৰ ল'ৰাই কৰি দিছে। মানে সেইটো সময়ত মই দোকানত নাছিলোঁ আৰু ঘৰতো নাছিলোঁ, আৰু পিছত আহাতে মই দোকানত গৈছিলোঁ, কিন্তু সেইটো সময়ত দেৰি হৈ গ'ল, মোবাইলটোৰ আনবক্সিং হৈয়ে গ'ল। তো মই লগৰজনক ধন্যবাদ দিছোঁ, কাৰণ মোক এনেকুৱা এটা ভিডিঅ' দিছে আৰু আপোনালোককো মই দেখুৱাব পাৰিলোঁ। তো ধন্যবাদ। আৰু এই মোবাইলটো মোৰ হাতত দিবাৰ চাওক। এই ভিডিঅ'টো কিন্তু মই কৰিছোঁ, কাৰণ মই লাষ্টত গৈ পাইছোঁ আৰু মই এখনি ঢুকি পাইছোঁ। আনবক্সিং কৰা ভিডিঅ'খিনি মই ঢুকি নাপালোঁ, তো সেইবাবে এখনি কৰি দিলোঁ। চাওক, এটা বস্তু মই ছিষ্টেমটো এটা দেখাই আছোঁ, কেমেৰাৰ ছিষ্টেম এটা দেখাইছোঁ আপোনালোকক। মই একদম ডুৱেল ভিডিঅ' কৰিব পাৰে। ৰ'ব এক ছেকেণ্ড ৰ'ব, এক ছেকেণ্ড চাব। অহাই মোক দেখি আছে আৰু সহায় আপোনালোকে টেবুলখন দেখি আছে। এই বগা টেবুলখন যি আছে পাছফালে, আপোনালোকে বগা টেবুলখন দেখি আছে, আৰু এইভাগে মোক দেখি আছে। মই মোবাইল দি ভিডিঅ' কৰিছোঁ। চাওক, এইটো মই অদ্ভুত নাচুত। চাওক, আৰু ইপাৰ দিছে হেডফোন। বেলেগ মোবাইলো দেখা পোৱা নাযায়, 4G সেইবিলাকৰ মোবাইলো দেখা পোৱা নাযায়, কিন্তু 5G মোবাইল না, দামী মোবাইলটো সেইবাবে দিছে। আৰু ইফালে আছে চাৰ্জাৰৰ মাথাটো। চাওক, মাথাটো একদম হাতীৰ মাথাৰ দৰে। চাওক কিমান ডাঙৰ। তো মোবাইলটোৰ মই লিষ্টখনৰ কথা ক'ম বুলি কৈছিলোঁ আপোনালোকক লাষ্টত। তো মোবাইলটোৰ মডেলটো হ'ল CPH2213। তো মোবাইলটোৰ ৰেম হ'ল আপোনাৰ 8GB আৰু ৰম হ'ল 128GB। আৰু মোবাইলটোৰ বেটাৰী হ'ল 4220 mAh। আৰু মোবাইলটোৰ ফ্ৰণ্ট কেমেৰা হ'ল 16 মেগাপিক্সেল, আৰু মোবাইলটোৰ ৰিয়াৰ কেমেৰা হ'ল 48 মেগাপিক্সেলৰ।